गुड मॉर्निंग स्टूडेंट्स, जो कल तुम लोग पार्ट्स ऑफ स्पीच विषय शिकला आज मैं तुम लोग शिकम टाइप्स ऑफ नाउन्स विषय विभिन्न धरण नाउन्स कि धरण नाउन्स थके आम इंगराजी भाषा यह नाउन्स विषय आम आज आलोचना करम। गति के आम स्टार्ट करूँ। फर्स्ट ऑफ ऑल कॉमन नाउन, प्रथम नाउन तो हल कॉमन नाउन। कॉमन नाउन माने नॉन स्पेसिफिक पर्सन विषय जो शब्द वर्णन करके आम कॉमन नाउन बुली कौ। नॉन स्पेसिफिक पर्सन प्लेसेस थिंग्स, पर्सन माने हल मानुर नाम, प्लेसेस माने हल जगार नाम, थिंग्स माने हल कोनो वस्तुर नाम। तो नॉन स्पेसिफिक माने अनिर्दिष्ट अविशेष, कोनोबा अनिर्दिष्ट बा अविशेष मानुर विषय बा जगार विषय बा वस्तुर विषय जो आम आलोचना करूँ तेतिया आम हेतु शब्दक आम कॉमन नाउन बुली कौ। जेनेबा एटा शब्द मैं एग्जांपल दिसु मेन, मेन कोनो एटा विशिष्ट मानु स्पेसिफिक मानु विषय आम नकौं। मेन माने सकलो मानुहक मेन बुली कौ। सिटी, सिटी माने कोनो एटा सिटीर नाम आम मैं कोवा ना, सिटी माने जिकोनो एटा सिटी हब पारे, गति के अनिर्दिष्ट अविशेष। रिलिजन, रिलिजन माने कोनो धर्मर नाम मैं कोवा ना, अक रिलिजन बुली कौ। धर्म, धर्म कोनो एटा स्पेसिफिक वर्ड नहय, गति के एबिलाक हल कॉमन नाउन। नम्बर टू प्रॉपर नाउन, प्रॉपर नाउन माने स्पेसिफिक पीपल प्लेसेस थिंग्स और नाम, माने कोनोबा विशेष व्यक्तिर नाम, विशेष जगार नाम, कोनोबा विशेष वस्तुर नाम, हे वर्ड्स बिलागक आमि प्रॉपर नाउन बुली कौ। फॉर एग्जांपल नरेन्द्र मोदी एटा एटा विशेष मानुर नाम, विराट कोहली न्यू दिल्ली एटा विशेष स्थानर नाम, राजस्थान विशेष एटा स्थानर नाम, एप्पल एटा विशेष वस्तुर नाम। गति के एबिलाक वस्तु हल, एबिलाक शब्द हल प्रॉपर नाउन। आको आम तीन नम्बर चाँ एब्स्ट्रेक्ट नाउन, एब्स्ट्रेक्ट नाउन हल समथिंग दैट यू कैन नॉट पर्सीव विथ योर फाइव सेंसेस। चुना ला छी आम आम पाँचा हेरी ज्ञानेन्द्रिय आसे, ये पाँचा ज्ञानेन्द्रिय जेनेबा हल आईज माने चकु, इयर माने कान, टांग माने जिभा, स्किन माने त्वचा और नोज माने नाक। ये विभिन्न जो ज्ञानेन्द्रिय आसे तार पर आम क्या एक्टा बस्तु आम चुई पे चाह पे शुँ पे आम बस्तु आम निर्धारित करूँ। किंतु एनेकुवा शब्द आसे जो आम पाँचा ज्ञानेन्द्रिय पर आम बुझ एने शब्द आसे। जेनेबा हल तुम मैं फॉर एग्जांपल मैं एक्टा तुमक एग्जांपल दिब विचारूँ। जेनेबा हल बिलीफ, बिलीफ माने क्या एक्टा विश्वास। এটা বিশ্বাসক আমি আমি চকুৰ পৰা চাব নোৱাৰোঁ, কাণেদি আমি শুনিব নোৱাৰোঁ, জিভাদি আমি আমি হেৰি তাৰ টেষ্টটো আমি ক'ব নোৱাৰোঁ, স্কিন মানে ত্বচা, ত্বচাৰ পৰা আমি আমি জানিব নোৱাৰোঁ, তাক ফিল কৰিব নোৱাৰোঁ, নোজ মানে নোজ নাকত দি আমি শুনিব নোৱাৰোঁ, এই শব্দটো বিলিভ শব্দটো। গতিকে এইটো বিলিভ শব্দটো হ'ল আমাৰ এবষ্ট্ৰেক্ট নাউন। লভ, লভ মানে মৰম, মৰমক আমি আমি চাব নোৱাৰোঁ, হয় নহয়, দেখিব নোৱাৰোঁ, চুব নোৱাৰোঁ, টাচ কৰিব নোৱাৰোঁ, ফিল কৰিব নোৱাৰোঁ, শুঙিব নোৱাৰোঁ, গতিকে সেইটো এটা এবষ্ট্ৰেক্ট নাউন। তাৰপিছত হ'ল কনক্ৰিট নাউন নম্বৰ ফ'ৰ। কনক্ৰিট নাউন মানে সামথিং ডেট ইউ কেন পাৰ্চিভ উইথ ইয়াৰ ফাইভ চেঞ্চেছ, যোনটো শব্দ তুমি পাৰ্চিভ কৰিব পাৰা, বুজিব পাৰা আমাৰ ফাইভ চেঞ্চেছৰ পৰা, পাঁচটা জ্ঞানেন্দ্ৰৰ পৰা যোনটো বস্তু আমি বুজিব পাৰোঁ। যেনেবা হ'ল এপেল, এপেলক আমি চাই বা খাই আমি টেষ্ট কৰি আমি বুজিব পাৰোঁ যে এইটো এপেল হয়। লায়ন যেনে আমি চাই কিনে, লায়ন স্নেক সাপ এইবিলাক আমি চাই কিনে আমি আমি জানিব পাৰোঁ যে এইটো এটা বাঘ, এইটো এটা সাপ। ফ্লাৱাৰ, ফ্লাৱাৰ যেনেবা আমি শুঙি পেলাই আমি আমি নিৰ্ধাৰিত কৰিব পাৰোঁ যে সেইটো কোনটো ফ্লাৱাৰ। ট্ৰেইন, ট্ৰেইন আমি কাণেদি শুনিয়ে আমি গম পাওঁ যে এইটো ট্ৰেইন আহি আছে। নম্বৰ ফাইভ কাউণ্টেবল নাউন, কাউণ্টেবল নাউন মানে যিকোনো বস্তু যোনটো আমি কাউণ্ট কৰিব পাৰোঁ, কাউণ্ট কৰিব পাৰোঁ মানে গণতি কৰিব পাৰোঁ, হিচাপ কৰিব পাৰোঁ। যেনেবা পেঞ্চিল, পেঞ্চিল আমি হিচাপ কৰিব পাৰোঁ, হয় নহয়, এক দুই তিনি চাৰি চাৰিটা পেঞ্চিল, পাঁচটা পেঞ্চিল বুলি কোৱা নহয় তোমালোকে, গতিকে এইটো এটা কাউণ্টেবল নাউন। এপল আমি হিচাপ কৰিব পাৰোঁ, ট্ৰেইন কেইটা ট্ৰেইন আছে আমি হিচাপ কৰিব পাৰোঁ, গতিকে এইবিলাক হ'ল কাউণ্টেবল নাউন। নম্বৰ ছিক্স আনকাউণ্টেবল নাউন, আনকাউণ্টেবল মানে হ'ল যোনটো বস্তু আমি কাউণ্ট কৰিব নোৱাৰোঁ, যোনটো বস্তু আমি কাউণ্ট কৰিব নোৱাৰোঁ তাক আমি আনকাউণ্টেবল নাউন বুলিহে কওঁ। এইটোৱে ক'ব পাৰিবা যে এক লিটাৰ গাখীৰ আছে বা দুই লিটাৰ গাখীৰ আছে, এনেকৈ কৰি ক'ব পাৰিবা। কিন্তু তুমি দুটা গাখীৰ আছে বা তিনিটা গাখীৰ আছে এনেকৈ কৰি তুমি কাউণ্ট কৰিব নোৱাৰা। মিউজিক, মিউজিক মানে ধ্বনি, ধ্বনিটো তুমি কাউণ্ট কৰিব নোৱাৰা, হয়নে নহয়। ফুড খানা, খানা তুমি কাউণ্টিং কৰিব নোৱাৰা। ৱাটাৰ পানী, পানী আমি কাউণ্ট কৰিব নোৱাৰোঁ, গতিকে এইবিলাক শব্দ হ'ল কাউণ্টেবল নাউন, আনকাউণ্টেবল নাউন, চৰি। তাৰপিছত হ'ল আমাৰ নেক্সট
কম্পাউণ্ড নাউন, কম্পাউণ্ড নাউন মানে মেড আপ অফ টু অর মোর স্মলার ৱৰ্ডছ, যোনটো শব্দ দুটা বা তাতকৈ বেছি শব্দ সৰু সৰু শব্দৰ পৰা মিলি বনে, এইকেইটা শব্দক আমি কম্পাউণ্ড নাউন বুলি কওঁ। যেনিবা ফৰ এক্সাম্পল টেক্সট বুক, দুটা শব্দ আছে আছে, টেক্সট এটা শব্দ হ'ল, বুক এটা শব্দ হ'ল, দুটা শব্দ মিলি এটা শব্দ বনিলে, গতিকে টেক্সট বুক এটা কম্পাউণ্ড নাউন। স্নোবল, স্নো বেলেগ এটা শব্দ হ'ল, বল এটা বেলেগ এটা শব্দ, দুটা মিলি এটা শব্দ হ'ল স্নোবল। চি ফুড, সানফ্লাৱাৰ, এইবিলাক গোটেই সকলো শব্দবোৰক আমি কম্পাউণ্ড নাউন বুলি কওঁ। আঠ নম্বৰ কালেক্টিভ নাউন, কালেক্টিভ নাউন মানে ৰেফাৰ টু এ গ্ৰুপ অফ থিংছ এজ এ ওৱান হ'ল। কেতিয়াবা এনেকৈ হয় এটা শব্দ গোটেইকেইটা সমূহক মানে হেৰি কৰে, বুজায়, সমূহৰ গোটৰ বিষয়ত বুজায়। যেনিবা হ'ল অডিয়েঞ্চ, অডিয়েঞ্চ মানে বহুত মানুহ শুনি আছে, কোনোবা এজন মানুহৰ কথা শুনি আছে, তাক অডিয়েঞ্চ বুলি কওঁ, হয়নে নাই? তো এইটো এ গ্ৰুপ অফ পিপল, এইটো এটা সমূহ, এটা গ্ৰুপ গোট। বাঞ্চ, বাঞ্চ মানে আমি এই শব্দটো ব্যৱহাৰ কৰোঁ ফ্লাৱাৰ লগত, যেতিয়া বহুত ফ্লাৱাৰ ফুলকেইটা একেলগে থাকে তেতিয়া আমি বাঞ্চ বুলি কওঁ, বাঞ্চ অফ ফ্লাৱাৰ্ছ, তাৰ মানে হ'ল সেইটো এটা গ্ৰুপৰ নাম। ফেমিলি, ফেমিলি মানে গোটেইকেইটা মানুহ, এটা পৰিবাৰৰ এটা সকলো মানুহ হওক, যেতিয়া আমি গোট খাই যাওঁ, গোট আমি এটা গ্ৰুপ বনাওঁ, তেতিয়া তাক ফেমিলি বুলি কওঁ, আমি পৰিবাৰ বুলি কওঁ, গতিকে পৰিবাৰ এটা কালেক্টিভ নাম হয়। টীম, টীম মানে সকলো, এটা ফুটবল টীম, সকলো ফুটবল টীমত এঘাৰজন খেলুৱৈ থাকে, গোটেইকেইজনক মিলাই আমি টীম বুলি কওঁ, গতিকে এটা এইটো এটা কালেক্টিভ নাউন। তাৰপিছত নাইন নম্বৰ হ'ল ছিংগুলাৰ নাউন, ছিংগুলাৰ নাউন মানে ৰেফাৰ টু ওৱান পাৰ্চন, প্লেচ, থিংছ অৰ আইডিয়া, এটা বস্তু থাকিলে তাক আমি ছিংগুলাৰ নাউন বুলি কওঁ, যিকোনো বস্তু এটা থাকিলে, যেনিবা কেট, মেকুৰী, এটা আছে কেট, ডগ, কুকুৰ, এটা আছে ডগ, শ্বিপ, এটা জাহাজ আছে শ্বিপ বুলি কওঁ, মংকি, মংকি এটা আছে মংকি বুলি কওঁ, এটা শব্দবোৰক আমি ছিংগুলাৰ নাউন বুলি কওঁ। ঠিক তেনেদৰে নম্বৰ টেন হ'ল প্লুৰেল নাউন, ৰেফাৰ টু মোৰ দেন ওৱান পাৰ্চন, এটাতকৈ বেছি থাকিলে তাক আমি প্লুৰেল বুলি কওঁ, যেনিবা হ'ল ডগ, কুকুৰ আছিলে আগত আমি টু ডগ বুলি কৈছিলোঁ, এটা কুকুৰ আছিলে, এতিয়া দুটা বা দুটাতকৈ বেছি আছে ডগছ বুলি ক'লোঁ, গতিকে এইটো এটা প্লুৰেল নাউন। কেটছ, চিপছ, বেবিজ, এই গোটেইকেইটা শব্দবোৰ আমি প্লুৰেল নাউন বুলিহে আমি জানো। গতিকে মই আশা কৰিছোঁ আজি তোমালোকে অলপ হ'লেও বুজি পাইছা টাইপছ অফ নাউন্সৰ বিষয়ত। এই দহটা বিভিন্ন ধৰণৰ নাউন্স থাকে, এই নাউন্সৰ বিষয়ত যদি তোমালোকে সকলো ভালকৈ মানে তোমালোকে যদি বুজি পোৱা, তেতিয়া নাউন্সৰ চেপ্টাৰটো তোমালোকৰ কাৰণে মানে মই ক'ব পাৰোঁ যে তোমালোকৰ কাৰণে সম্পূৰ্ণ। গতিকে এইটো তোমালোকে ভালকৈ চাবা আৰু এবাৰ ভিডিঅ'টো ৰিপিট কৰি চাবা যদি বুজি পোৱা নাই, আৰু যদি ইয়াতকৈ আৰু যদি তুমি আৰু কিবা এটা বিশেষকৈ জানিব বিচাৰা তেতিয়া মোক পাৰ্চনেলি তোমালোকে কণ্টেক্ট কৰিব পাৰা। থেংক ইউ, হেভ এ গুড ডে'।